নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, ধন তয়োদ্ৰশী বা ধন তেৰস প্ৰতি বছৰৰ কাতি মাহৰ কৃষ্ণপক্ষৰ তয়োদ্ৰশীত পালন কৰা হয়। এই উৎসৱক ধন আৰু সমৃদ্ধিৰ কাৰক বুলি মনা হয়। ধন তেৰসৰ দিনা ভগৱান ধনন্তৰী বিশেষ পূজা অৰ্চনা কৰা হয়। ধন তেৰসৰ দিনা আভূষণ, বৰ্তন, বাহন, মাটি বাৰী কিনা বহুতো শুভ বুলি মনা হয়। ইয়াৰোপৰি এইটো মনা হয় যে ধন তেৰসৰ দিনা দান আদি কৰিলেও মা লক্ষ্মী প্ৰসন্ন হয় আৰু গোটেই বৰ্ষটো ধন সম্পত্তি প্ৰাপ্ত হৈ থাকে। এইদিনা দান কৰিলে ধনৰ বৰ্ষা হয়, কিন্তু দান কেইটামান কথাৰ ধ্যান ৰাখিহে কৰিব লাগে। এইবোৰ বস্তুৰ দান ফলদায় বুলি প্ৰমাণিত হয়। কোৱা হয় যে ধন তেৰসৰ দিনা যেনেকৈ ক্ৰয় কৰা হয় বস্তুবোৰ, ঠিক তেনেকৈ বস্তু দান কৰাৰো বহুতো মহত্ব আছে। দান কৰাৰ সময়ত ধ্যান ৰাখিবলগীয়া কথা এইটো যে সূৰ্যাস্তৰ আগতেই দান কৰা উচিত। ইয়াৰোপৰি এইটো কথা ধ্যান ৰাখিব যে ধন তেৰসৰ দিনা কাকো বগা বস্তু যেনে গাখীৰ, দৈ, বগা মিঠাই ইত্যাদি দান নকৰিব। এনে কৰিলে অশুভ হয়। সেইদৰে ধন তেৰসৰ দিনা কেতবোৰ বস্তু দান কৰা বহুত ভাল আৰু শুভ বুলি মনা হয়। প্ৰথম বস্তুটো হ'ল খাদ্য বা অনাজ। মান্যতা অনুসৰি ধন তেৰসৰ দিনা খাদ্য অনাজ দান কৰিলে ঘৰত ভাণ্ডাৰ সদায় ভৰি থাকে। যদি আপুনি কাকো অনাজ দান কৰিব পৰা নাই, তেন্তে দৰিদ্ৰক ভোজন কৰাব পাৰে। ইয়াত মিঠাইও অন্তৰ্ভুক্ত কৰাব, সামৰ্থ্য অনুযায়ী পইচাও দিব পাৰে। কোৱা হয় যে ধন তেৰসৰ দিনা লোহা দান কৰিলে ভাগ্য সলনি হৈ পৰে, দুৰ্ভাগ্য সৌভাগ্যলৈ পৰিৱৰ্তন হৈ পৰে। যিকোনো ৰৈ থকা কাম হ'বলৈ ধৰে আৰু ব্যক্তি লাহে লাহে ধনবান হৈ পৰে। ধন তেৰসৰ দিনা কাপোৰ দান কৰাৰো বহুতো মহত্ব আছে। এইদিনা দৰিদ্ৰ আৰু প্ৰয়োজনীয়জনক কাপোৰ অৱশ্যেই দান কৰিব। এনে কৰিলে প্ৰভু কুবেৰৰ কৃপাত বহুতো ধন সম্পত্তি প্ৰাপ্ত হ'ব। চাওঁতে চাওঁতে আপোনাৰ দিন সলনি হৈ পৰিব। যদি সম্ভৱ হয় এইদিনা হালধীয়া ৰঙৰ কাপোৰ দান কৰিব। ধন তেৰসৰ দিনা নতুন ঝাৰু কিনা পৰম্পৰা আছে, কিন্তু কিনাৰ লগতে ঝাৰু দান দিয়াও বহুতো শুভ বুলি মনা হয়। কোৱা হয় যে কোনো মন্দিৰত যদি নতুন ঝাৰু দান কৰিব পাৰে, তেন্তে অপাৰ ধন সম্পদ প্ৰাপ্ত হয়। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজিৰ ভিডিঅ'। ধন্যবাদ।